বাহি বজায় ভুবন ভুলুয়া এজন যুবক, নাম তেওঁৰ বিতুপন বড়ো। এগৰাকী হল ওদালগুৰি জিলাৰ এক নং কলাইগাঁৱৰ বিতুপন বড়ো। বাঁহী বজাই হাজাৰ হাজাৰ দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে তেওঁ। অতি দুখীয়া ঘৰৰ বিতুপনে পঞ্চম শ্ৰেণীত অধ্যয়নৰত সময়তেই কোনো আনুষ্ঠানিক শিক্ষা নোলোৱাকৈ আৰম্ভ কৰে বাঁহী বাদন। সৰুতেই পিতৃ মাতৃক হেৰুৱাই ঘাত মৰা হোৱা বিতুপনে পৰৱৰ্তী সময়ত সংগীত শিল্পী তীৰ্থ চহৰীয়াৰ ওচৰত বাঁহী বাদনৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰে। মই আচলতে সৰুৰ পৰাই বাঁহী বজাই আহিছোঁ, তীৰ্থ চহৰীয়া দেৱতাত শিকিছিলোঁ বাঁহী, এতিয়াও বজাই আছোঁ আৰু চেষ্টা কৰি গৈ আছোঁ আগলৈ আৰু ভালদৰে বজাব পৰাকৈ। অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানত বাঁহী বজাই অহা বিতুপনে তিনিটা বছৰ ভ্ৰাম্যমান থিয়েটাৰত একেৰাহে বাঁহী বাদক ৰূপে থাকি নিজৰ প্ৰতিভা দাঙি ধৰিবলৈও সক্ষম হয়। বৰ্তমান তেওঁ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জিনা ৰাজকুমাৰীৰ সৈতে অসমৰ বাহিৰতো বাঁহী সংগত কৰি লাভ কৰিছে সমাদৰ। এতিয়ালৈকে মই অসমৰ বাহিৰতো বজাইছোঁ, অসমৰ বাহিৰত চিমলা, কেৰেলা এই দুখন ঠাইত বজাইছোঁ। তাৰপিছত অসমৰ বিভিন্ন ঠাইত বজাইছোঁ বাঁহী। শৈলেন গগৈ ছাৰ চুকাফা শিল্পী সমাজৰ লগত এইবছৰ মই বজাইছিলোঁ, গতিকে তেওঁলোকৰ লগত গোটেই অসমৰ বিভিন্ন ঠাইত এইবাৰ বাঁহী বজাইছোঁ। শৈলেন গগৈ ছাৰ দেৱক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁ যিহেতু তেওঁৰ বাবে আজি বহুত ঠাই দেখিলোঁ, যিমান নেদেখা ঠাই আছে গোটেইখিনি জেগা দেখিলোঁ আৰু তেওঁলোকৰ লগত ভালদৰে প্ৰগ্ৰেম কৰিব পাৰিছোঁ, সেইখিনি আৰু তাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। ডাঙৰ ডাঙৰ সপোন আমি দেখি থৈছোঁ, গতিকে এটা এটাকৈ লাহে লাহে সপোনবোৰ পূৰাব চেষ্টা কৰিছোঁ। মন যায় জুবিন দা বা ডাঙৰ ডাঙৰ গায়কবিলাকৰ লগত বজাবৰ কাৰণে মন যায়, ইচ্ছা যায়। চলিত বৰ্ষত অসমৰ বিশিষ্ট বিহুৱা বিহু সম্ৰাট শৈলেন গগৈৰ চুকাফা বিহু দলত এগৰাকী বাঁহী বাদক ৰূপে অৱতীৰ্ণ হৈ দৰ্শক ৰাইজৰ ভূয়সী প্ৰশংসা লাভ কৰিবলৈও সক্ষম হয়। ভৱিষ্যতে বলিউড বা আন্তঃৰাষ্ট্ৰীয় মঞ্চত নিজকে এগৰাকী বাঁহী বাদক ৰূপে প্ৰতিষ্ঠা লাভ কৰাৰ সপোন পুহি ৰখাৰ লগতে সাধনা অব্যাহত ৰাখিছে এগৰাকী যুৱ শিল্পীয়ে। তেওঁলৈ আমাৰ তৰফৰ পৰা জনালো অলেখ শুভকামনা। ভিডিঅ' জাৰ্নেলিষ্ট গিৰিণ ৰাভাৰ সহযোগত জিতুমণি ডেকাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।